নমস্কার বন্ধুসকল, আপোনালোক সকলোকে এই মুহূর্তত পুনৰবাৰ মোৰ ইউটিউব চেনেল তথা ফেচবুক পেজ পংকজ ডিমকালৰ আন্তৰিকতাৰে স্বাগতম জনাই লৈ আনিছোঁ এটা বিশেষ গুৰুত্বপূৰ্ণ খবৰ। গতিকে চাই থাকক সম্পূৰ্ণ ভিডিঅ'টো। আৰু এই বিশেষ গুৰুত্বপূৰ্ণ খবৰটিৰ সবিশেষ জনাৰ পূৰ্বে ক'ব বিচাৰিম, যদিহে আপোনালোকে অনাগত সময়ত মোৰ ইউটিউব চেনেল তথা ফেচবুক পেজ পংকজ ডিমকাৰ জৰিয়তে বিভিন্ন দিশৰ খা খবৰ মই জানিব বিচাৰে বা চাব বিচাৰে, তেন্তে আজি ছাবস্ক্ৰাইব কৰি থৈ দিব পাৰে মোৰ ইউটিউব চেনেল তথা ফ'ল' কৰি থৈ দিব পাৰে মোৰ ফেচবুক পেজ পংকজ ডিমকা। তো বন্ধুসকল, এইদরে হরিনাম ধ্বনিরে মুখরিত হয়ে পড়া এই যে দৃশ্যাংশ, এই দৃশ্যাংশ হচ্ছে গোয়ালপাড়া জেলার ধূপধরার গাঁও পঞ্চায়েত চৌহদর। আর ধূপধরার গাঁও পঞ্চায়েত চৌহদ এনেদরে উখল মাখল পরিবেশ দেখা দেখবলে পাওয়া গল আর হরিনাম ধ্বনিরে মুখরিত হয়ে পড়ল। ইতিমধ্যে আপনাদের বহুতে জানিছে বা জানেই যে অমৃত কলহ যাত্রা বলে এক বিশেষ কার্যসূচী ইতিমধ্যে সমগ্র দেশ জুড়ে চলি আছে আর প্রত্যেকটি পরিয়ালের বাসগৃহের পর সংগ্রহ করা হয়েছে মাটি। আৰু যিসমূহ মাটি প্ৰতিটো পৰিয়ালৰ বাসগৃহৰ পৰা সংগ্ৰহ কৰা হৈছে, সেই সংগ্ৰহিত কৰা মাটিসমূহ আচলতে সেই অঞ্চলৰ যি গাঁও পঞ্চায়ত আছে সেই গাঁও পঞ্চায়তত জমা কৰা হৈছে বা মজুত কৰি ৰখা হৈছে। তো সমগ্ৰ যি দেশজুৰি এই যি অমৃত কলহ যাত্ৰা, যি অমৃত কলহ যাত্ৰাৰ জৰিয়তে মাটি সংগ্ৰহ কৰা হৈছে, সেই মাটিসমূহ পুনৰবাৰ জনাইছোঁ যে পঞ্চায়তত জমা কৰা হৈছে আৰু তাৰ পৰা ব্লক পৰ্যায়ত জমা হ'ব আৰু তাৰ পৰা দেলহিলৈ প্ৰেৰণ কৰা হ'ব। তো ইয়াৰে অংশ হিচাপে গোৱালপাৰা জিলাৰ ধূপধৰাৰ যি গাঁও পঞ্চায়ত আছে সেই গাঁও পঞ্চায়তৰ অন্তৰ্গত যিসমূহ এলেকা আছে সেই এলেকাসমূহৰ পৰা যিদৰে মাটি সংগ্ৰহ কৰিছিল আত্মসহায়ক গোটসমূহৰ জৰিয়তে সেই সংগ্ৰহিত কৰা মাটিসমূহ যোৱাকালি জমা কৰি দিয়া হয় ধূপধৰাৰ স্থিত যি গাঁও পঞ্চায়ত আছে সেই গাঁও পঞ্চায়তত। আৰু এই কাৰ্যসূচীত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰে অসম ৰাজ্যিক বিজেপিৰ সম্পাদিকা তৃণামণি দুইমাৰী ডাঙৰীয়ানী, আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰি আছে। আৰু গাঁও পঞ্চায়তৰ সচিব সভানেত্ৰীৰ সমান্তৰালকৈ যিসকল বিষয়ববীয়া আছে, যিসকল মেম্বাৰ আছে, সদস্য আছে গাঁও পঞ্চায়তত, তেওঁলোকে অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে। আৰু শ শ মহিলাই এনেদৰে আহি ভিৰ কৰা পৰিলক্ষিত হৈছে আৰু খুব আনন্দ মনেৰে তেওঁলোকে ওলাই আহি এইদৰে যি অমৃত কলহ যাত্ৰা, সেই অমৃত কলহ যাত্ৰা কাৰ্যসূচীত অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে। আৰু পুনৰবাৰ জনাইছোঁ, এই যি কাৰ্যসূচী, এই কাৰ্যসূচীত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰে অসম ৰাজ্যিক বিজেপিৰ সম্পাদিকা তৃণামণি দুইমাৰী ডাঙৰীয়ানী। আৰু ইয়াৰ লগে লগে আপোনালোকক ক'ব বিচাৰিম যে এই যি অমৃত কলহ যাত্ৰা বা মোৰ মাটি মোৰ দেশ যি কাৰ্যসূচী, এই কাৰ্যসূচী আচলতে দেশৰ স্বাধীনতাৰ বাবে যিসকল দেশৰ বীৰ বীৰাংগনা সন্তানে নিজৰ সৰ্বস্ব বলিদান দিলে সেইসকল তেজস্বী সন্তানক শ্ৰদ্ধাঞ্জলি জনোৱাৰ উদ্দেশ্যে দেশৰ ৰাজধানী নতুন দিল্লীত নিৰ্মাণ কৰা হ'ব বাদিকা উদ্যান। আৰু এই বাদিকা উদ্যান এক শ্বহীদবেদী হয় আৰু এই যি শ্বহীদবেদী, এই শ্বহীদবেদী নিৰ্মাণৰ কামত ব্যৱহাৰ কৰা হ'ব দেশৰ প্ৰতিটো পৰিয়ালৰ বাসগৃহৰ চৌহদৰ মাটি। আৰু যাৰ বাবে এই মাটি সংগ্ৰহৰ যি কাৰ্য, সেই কাৰ্য সম্পন্ন কৰা হৈছে অমৃত কলহ যাত্ৰাৰে, মেৰি মাটি মেৰা দেশ কাৰ্যসূচীৰে সমগ্ৰ দেশৰ প্ৰায় বিগত কেইবাদিনৰ পৰা আৰম্ভ কৰা হৈছে এই মাটি সংগ্ৰহৰ কাম। তো গাঁও পঞ্চায়তে গাঁও পঞ্চায়তে এই মাটিসমূহ যিসমূহ সংগ্ৰহ কৰা হৈছে সেই মাটিসমূহ জমা কৰি দিয়া হৈছে আৰু যোৱাকালি গোৱালপাৰা জিলাৰ ধূপধৰাৰ যি গাঁও পঞ্চায়ত আছে সেই গাঁও পঞ্চায়তত জমা কৰি দিয়া হয়। এই যি অমৃত কলহ যাত্ৰা, যি মাটি জমা দিয়া কাৰ্য, সেই কাৰ্য সম্পন্ন কৰাৰ পিছতে এখন ৰাজহুৱা সভাও অনুষ্ঠিত হয়, গাঁও সভা অনুষ্ঠিত কৰা হয়। আৰু ধূপধৰা গাঁও পঞ্চায়তৰ সভানেত্ৰী ৰহিমা বৰৰ সভাপতিত্বত এই গাঁও পঞ্চায়তৰ যি গাঁওসভা, সেই গাঁওসভা অনুষ্ঠিত হয়। আৰু এই গাঁওসভাত মুখ্য অতিথি হিচাপে উপস্থিত থকা অসম ৰাজ্যিক বিজেপিৰ সম্পাদিকা তৃণামণি দৈমাৰী ডাঙৰীয়ানীয়ে কিদৰে আচলতে এই অমৃত কলহ যাত্ৰা কিয় কৰা হ'ল বা এই অমৃত কলহ যাত্ৰাৰ যি মূল তত্ত্ব, ইয়াৰ যি তাৎপৰ্য, সেই তাৎপৰ্য তেওঁ উপস্থিত ৰাইজৰ মাজত অৱগত কৰে। তেওঁৰ ভাষণ আছে এই সম্পৰ্কত, কিদৰে তেওঁ ৰাইজক উদ্দেশ্যি এই সম্পৰ্কত ৰাইজক অৱগত কৰিলে যে অমৃত কলহ যাত্ৰা আচলতে বিভিন্নজনে বিভিন্ন ধৰণে এই কাৰ্যসূচীক আচলতে উপলুঙা কৰা পৰিলক্ষিত হৈছে। তেওঁ ইতিমধ্যে কৈছে যে এই কাৰ্যসূচী ভেক ভাওনা, কিন্তু তেওঁ সেইসকল লোকক প্ৰত্যুত্তৰ দি কয় যে এয়া কোনো ভেক ভাওনা নহয়, আচলতে দেশৰ বাবে, দেশৰ স্বাধীনতাৰ বাবে যিসকল বীৰ বীৰাংগনা সন্তানে, দেশৰ বীৰ বীৰাংগনা সন্তানে তেওঁলোকে আত্মবলিদান দিবলগীয়া হ'ল বা সৰ্বোচ্চ বলিদান দিবলগীয়া হ'ল, তেওঁলোকক যি সন্মান, শ্ৰদ্ধাঞ্জলি, সেই শ্ৰদ্ধাঞ্জলি জনোৱাৰ উদ্দেশ্যে আচলতে যি বাদিকা উদ্যান, সেই বাদিকা উদ্যান বনোৱা হ'ব দেশৰ ৰাজধানী নতুন দিল্লীত। আৰু এই বাদিকা উদ্যান নিৰ্মাণৰ বাবে যি মাটিৰ প্ৰয়োজন হ'ব সেই মাটি সংগ্ৰহ কৰা হৈছে দেশৰ প্ৰতিটো পৰিয়ালৰ বাসগৃহৰ পৰা। তেওঁৰ ভাষ্য আছে সেয়া আজিৰ দিনটোত পালন কৰিছে
তারবাবে মই আপোনালোক কৃতজ্ঞতা জ্ঞাপন কৰিছো দেখৰ যশস্বী প্রধানমন্ত্রী মাননীয় মোদি ডাঙরিয়ার আহ্বান আছিলে যে মেরা মাটি মেরা দেশ কার্যক্রম সমগ্র দেশের পরিয়াল সুতালর এমুঠি মাটি দেশের বাবে আত্মবলিদান ত্যাগ করা শহীদ সকলক শ্রদ্ধাঞ্জলি জানাবর বাবে দিল্লীত যে বাটিকা উদ্যান বাটিকা বেদী শ্রদ্ধাঞ্জলি বেদী প্রতিষ্ঠিত করব তার বাবে সমগ্র ভারতবর্ষর বসবাস করা দেশবাসীর প্রতিগী পরিয়ালর ঘরের সুতালর এমুঠিকে মাটি 7500 টোটাল একত্রিত সংগ্রহ করে পেলায় দিল্লী প্রেরণ করিম শ্রদ্ধাঞ্জলি জানাই দিল্লীর বাটিকা উদ্যান আমার বাটিকা দেবী স্থাপন করেছে আর এই মহান কাটার একটা ডর সাক্ষা করে দিব আপনার মোদীজির প্রতি আপনাকে সাংস্কৃতিকভাবে আমি একত্রিত হয়ে থাকব লাগে জাতি ভাষা ধর্ম নির্বিশেষে এই সংস্কৃতি সত্যতায় আমার বহু কথা শিকাই বহুতে কে মোর মাতি মোর দেশ কলহ যাত্রা মই আজি কেবল কব খুঁজিছো যে বহুত লোকে কৈছিল কি দুটি চলি আছে মহিলাবিলাক ভূতবক সজাইছে নহয় ইয়াক আমার দেশের বাবে ত্যাগ করা শহীদ সকলের কারণে আমার আবেগ জড়িত হয়ে আছে মূর ঘর ঘরের চুটালর পরা এমুঠি মাটি আমি দেখিলে প্রেরণ করি তেওঁলোকৰ নমন কৰিলে হয়নে এই কথা আপোনালোকে প্ৰত্যেকগৰাকী মাতৃয়ে কব পাৰিব লাগিব তথা আপোনালোকক যিহেতু কৈ আছে আপোনালোকে দুৰ্বক আমি দুৰ্বক নহয় আজি মহিলা বিল আনিবৰ কাৰণে মাননীয় মোদী ডাঙৰীয়াই ওমেন ৰিজাৰ্ভেশ্যন বিল আনিছে নহয় 33% মই যেতিয়া সোমাইছোঁ গোটেই মহিলাবিলাকৰ ইমান ধুনীয়া মানে পৰিৱেশৰ মই বিনিয় ডাঙৰীয়াক কৈছোঁ মহিলাসকল এম্পাৱাৰ নহয় সেইখন দেশৰ কেতিয়াও উন্নতি নহয় আমাৰ দেশখন বিশ্বগুৰুৰ আসনত প্ৰতিষ্ঠিত হ'বলৈ গৈ আছে চন্দ্ৰত আমি অৱতৰণ কৰিলোঁ হয়নে স্বচ্ছতাৰ নীতিৰে ভাৰতবৰ্ষক নতুন ভারতবর্ষ হিসাবে গড় দিবর কারণে আমার অহিংসার পূজারী মহামানব জাতীয় পিতা কিয় করেছে কারণ আমার অগ্নি সমগ্র ভারতবর্ষত আমি ইতিমধ্যে সকলে অবগত হয়েছো যে যা 1 সেপ্টেম্বর তারিখে দিল্লীত আমার গৃহমন্ত্রী মাননীয় অমিত শাহ ডাঙরিয়ায় মেরি মাটি মেরা দেশ তথা মূর মাটি মূর দেশের কার্যক্রমের শুভারম্ভণি করেছিল আর 1 সেপ্টেম্বরের পর 30 সেপ্টেম্বরলৈকে আমার দেশের প্রতিটি পরিয়ালর প্রতিটি ঘরের পর এমুঠি এমুঠি মাটি কলহত সংগ্রহ করে পেলায় দিল্লীর বাটিকা উদ্যানত এই মাটিখিনি লৈ যোৱাৰ কাৰণে শহীদসকলৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনাই শহীদসকলৰ শহীদ বেদীৰ কাৰণে আমাৰ যি বাটিকা বেদী এই বেদীত এই সংগ্ৰহ কৰা মাটিখিনি তাতে শ্ৰদ্ধাঞ্জলি দিবৰ কাৰণে ইতিমধ্যে মাননীয় দেশৰ যশস্বী প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়ে আহ্বান কৰিছে আৰু তদ্ৰূপ আমাৰ আজি ধুতৰা পঞ্চায়ত মানে গোটেই গোৱালপাৰা জিলাৰ বিভিন্ন পঞ্চায়তত আজি সংগ্ৰহ কৰা হৈছে এই মাটিখিনি বিভিন্ন ৱাৰ্ডৰ পৰা আমাৰ দুটা দুটাকৈ কলহ আহিছে আজি ইয়াতো আমাৰ 11টা কলহ আমি মাটি সংগ্ৰহ কৰিছোঁ আমাৰ মহিলা আই মাতৃসকলে গয়া ৰাইজে সকলে খুব আবেগেৰে নিজৰ দেশৰ বাবে আত্মবলিদান ত্যাগ কৰা শ্বহীদসকলক শ্ৰদ্ধাঞ্জলি জনাই তেওঁলোকে নিজ ঘৰৰ পৰা এমুঠি এমুঠি মাটি সেই কলহত সংগ্ৰহ কৰিছে আৰু সেই সংগ্ৰহ কৰা কলহৰ মাটিখিনি আজি পঞ্চায়তত তেওঁলোকে জমা লৈছে এতিয়া ইয়াৰ পৰা আমাৰ ৰাজ্যিক পৰ্যায়লৈ যাব
খুব মানে উৎসাহে উলহ মালহেৰে আমাৰ যি সংস্কৃতিৰে এওঁলোকে মানে খুব ধুনীয়াকৈ গোটেই গাঁওবাসী ওলাই সহযোগিতা আগবঢ়াইছে আৰু খুব সুন্দৰভাৱে ঘুদ্ৰা পঞ্চায়তৰ অন্তৰ্গত এই কাৰ্যক্ৰমটো সফল হৈছে ৰাইজৰ সহযোগত।